পদূলি মুখত হেঁপাহৰ ৰঙালী। বিহুৰ প্ৰস্তুতিৰ নানান ব্যস্ততাৰ মাজতে মা হালধিৰে গা ধোৱা চাবোন প্ৰস্তুত কৰাত ব্যস্ত এইগৰাকী মহিলা। অসমীয়া চহা জীৱনত বিহুৰ দিনা পুৱা মা হালধিৰে গা ধুলে বছৰটোৰ বাবে ছালৰ ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰি বুলি এক লোকবিশ্বাস অতীজৰে পৰা চলি আহিছে। সেয়েহে চহৰ বা নগৰত বসবাস কৰা লোকসকলে যাতে অতি সহজতে আৰু কম খৰচতে ঘৰৰ বাৰীত হালধি আৰু মাহ সংমিশ্ৰণ থকা এডোখৰ সম্পূৰ্ণ জৈৱিক গা ধোৱা চাবোন লাভ কৰিব পাৰে, তাৰ বাবে দিনে নিশাই চাবোন প্ৰস্তুত কৰাত ব্যস্ত হৈছে নাহৰকটীয়াৰ চাচনী মেৰবিল ভুমুক গাঁৱৰ কাশ্মীৰ ফুকন নামৰ এইগৰাকী মহিলা। প্ৰথমে একেবাৰে কম বুলি ক'বলৈ গ'লে মই 1000 টকাহে মই ফাৰ্ষ্ট ইনভেষ্ট কৰিছোঁ। ইয়াত বনাওঁতেতো বেছি খৰচ নহয়, কাৰণ মোৰ মাত্ৰ মই যিটো আপোনাৰ চব বেছ যিটো হয় সেইটোৱে আপোনাৰ অনলাইন মই কিনি আনো, সেইটো কিনি আনিলে হৈ যায়। বাকীখিনিতো মোৰ ঘৰুৱাভাগে মোৰ যিখিনি আছে উপাদানবোৰ মোৰ ঘৰতে আছে প্ৰাকৃতিক বস্তুখিনি। অকল মা হালধিৰে নহয়, নিম, হালধি, ছাগলীৰ গাখীৰ, আলুৰ ৰস, নেমু, চন্দন, বিলাহী, গাখীৰ, মৌ, বিতৰ জৰিয়তে ঘৰুৱা আৰু প্ৰাকৃতিকভাৱে গা ধোৱা চাবোন প্ৰস্তুত কৰি স্বাৱলম্বী হোৱাৰ লগতে শিশুৰ দেহৰ বাবে উপযোগী চাবোনো প্ৰস্তুত কৰিছে কাশ্মীৰ ফুকনে। সম্প্ৰতি সামাজিক মাধ্যমৰ যোগেদি উৎপাদিত সামগ্ৰীসমূহৰ এখন বজাৰো গঢ়ি তুলিছে কাশ্মীৰে। নাহৰকটীয়াৰ পৰা উৎপল চলিহা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।